শ্রীমন্ত অঙ্গদেব ইউনিভার্সিটি অফ হেলথ সায়েন্সৰ আণ্ডাৰত যদি তোমালোকে কোৰ্চৰ ফৰ্ম ফিল আপ কৰিছিলা তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকা, কাৰণ এই ভিডিঅ'ৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক জনাই দিয়া হ'ব কোনখন কলেজত কিমান ছিট কেপাচিটি আছে, এইখিনি ডিটেইলছ জনাই দিয়া হ'ব। লগতে জনাই দিয়া হ'ব কি কোৰ্চৰ। ইতিমধ্যে অফিচিয়েল নোটিছ প্ৰকাশ কৰিছে আৰু যিখন নোটিছ আছে এই নোটিছ প্ৰত্যেক ছাত্ৰ ছাত্ৰীক দিয়া হ'ব। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এতিয়া ছাত্ৰ ছাত্ৰীক জনাই দিয়া হ'ব কি কোৰ্চৰ ছিট কেপাচিটিৰ ডিটেইলছ আহিছে। কোৰ্চৰ নাম হ'ল ডিফাৰ্ম কোৰ্চ। ডিফাৰ্ম কোৰ্চৰ অলৰেডি ছেকেণ্ড ৰাউণ্ড কাউন্সেলিং হৈছে, হোৱাৰ পিছত টোটেল 46 ছিট আছে ইয়াতে উল্লেখ কৰিছে। ইয়াতে কেটেগৰি ৱাইজ লগতে কলেজ ৱাইজ ছিট কেপাচিটিৰ ডিটেইলছ প্ৰকাশ কৰিছে। গুৱাহাটীৰ জে এম চিত এটা ছিট আছে ডিফাৰ্ম কোৰ্চৰ। তাৰপিছত ডিব্ৰুগড়ৰ আসাম মেডিকেল কলেজৰ ফাৰ্মাচী ইনষ্টিটিউটত দুটা ডিফাৰ্ম কোৰ্চৰ ছিট আছে। শিলচৰ মেডিকেল কলেজৰ ফাৰ্মাচী ইনষ্টিটিউটত 12 ছিট আছে। টোটেল মানে আনৰিজাৰ্ভ কেটেগৰীৰ 15 ছিট আছে। এই 15 ছিটত যিকোনো কাষ্টৰ বা যিকোনো কেটেগৰীৰ কেণ্ডিডেট এডমিশ্যন ল'ব পাৰিব আনৰিজাৰ্ভ কেটেগৰীৰ। ই ডাব্লিউ এছৰ জি এম চিৰ ছিট নাই। আসাম মেডিকেল কলেজত এটা ছিট আছে ডিফাৰ্ম কোৰ্চৰ। শিলচৰ মেডিকেল কলেজত দুটা ছিট আছে ডিফাৰ্ম কোৰ্চৰ ই ডাব্লিউ এছ কেটেগৰীৰ। তাৰপিছত ইয়াতে উল্লেখ কৰিছে টোটেল ই ডাব্লিউ এছ কেটেগৰীৰ 3 ছিট আছে। অ' বি চি এম অ' বি চিৰ 3 ছিট আছে ডিফাৰ্ম কোৰ্চৰ। গুৱাহাটীত আছে 3। তাৰপিছত আসাম মেডিকেল কলেজত 3 আছে ডিফাৰ্ম কোৰ্চৰ ছিট আৰু শিলচৰ মেডিকেল কলেজত 4 ছিট আছে অ' বি চি এম অ' বি চিৰ। অ' বি চি এম অ' বি চিৰ টোটেল ডিফাৰ্ম কোৰ্চৰ বৰ্তমান ছিট আছে 10 ছিট আছে। এইবিলাক ছিট পূৰণ কৰিব থাৰ্ড ৰাউণ্ড কাউন্সিলিঙত, মানে থাৰ্ড ৰাউণ্ড কাউন্সিলিং হৈ আছে আজি, অৰ্থাৎ মাৰ্চ মাহৰ 31 তাৰিখত হৈ আছে। তাৰপিছত এই 46 কেণ্ডিডেটক ছিলেকশ্যন কৰি এডমিশ্যন দিব। ইয়াতে উল্লেখ কৰিছে এছ চি কেটেগৰীৰ টোটেল 6 ছিট আছে। 6 ভিতৰত আসাম মেডিকেল কলেজত 4 ডিফাৰ্ম কোৰ্চৰ ছিট আছে আৰু শিলচৰ মেডিকেল কলেজত 2 ছিট আছে। তাৰপিছত এছ টি বিৰ টোটেল 8 ছিট আছে ডিফাৰ্ম কোৰ্চৰ। এছ টি এইচৰ 2 ছিট আছে। তাৰপিছত চৰ এৰিয়াৰ যিবিলাক কোটা আছে সেই কোটাৰ 2 ছিট আছে। আসাম মেডিকেল কলেজত 1 আছে আৰু শিলচৰ মেডিকেল কলেজত 1 আছে। আৰু এন ই চিৰ এন এ চিৰ কোনো ধৰণৰ ছিট নাই। টোটেল বৰ্তমান জি এম চিত 7 ডিফাৰ্ম কোৰ্চৰ ছিট আছে আৰু আসাম মেডিকেল কলেজ ডিব্ৰুগড়ৰ আসাম মেডিকেল কলেজত 11 ডিফাৰ্ম কোৰ্চৰ ছিট আছে আৰু শিলচৰ মেডিকেল কলেজৰ ফাৰ্মাচী ইনষ্টিটিউটত 28 ডিফাৰ্ম কোৰ্চৰ ছিট আছে। টোটেল 46 ছিট আছে। এতিয়া থাৰ্ড ৰাউণ্ড কাউন্সেলিং সম্পূৰ্ণ হোৱাৰ পিছত পুনৰ লিষ্ট প্ৰকাশ কৰিব। সেই লিষ্টত যিবিলাক কেণ্ডিডেটৰ নাম আহিব সেই হ'ল কেণ্ডিডেট ডিফাৰ্ম কোৰ্চত এডমিশ্যন ল'ব পাৰিব। এই নোটিছ ডাউনলোড কেনেকৈ কৰিব এতিয়া ছাত্ৰ ছাত্ৰীক জনাই দিয়া হ'ব। ডাউনলোড কৰিবলৈ কাম কৰিব এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক পাবা। লিংকত ক্লিক কৰিলে এই পেজত আহিব লাগিব। এই পেজৰ তলত ইয়াতে ডিফাৰ্ম ছিট ডিটেইলছ আফটাৰ ছেকেণ্ড কাউন্সেলিং লিখা আছে আৰু ইয়াতে ক্লিক হেয়াৰ অপশ্যন আছে। য'ত ক্লিক হেয়াৰ অপশ্যন আছে তাতে ক্লিক কৰিলেই পিডিএফ ফৰ্মেটত ডাউনলোড কৰিব পাৰিব, তাৰপিছত চাব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি ডাউনলোড কৰক।